সুপ্ৰভাত প্ৰিয়দৰ্শকসকল পোনপ্ৰথমে আজি দৈনিক ৰাশিফলৰ শিতানলৈ সকলোকে স্বাগতম জনাইছোঁ আজি হৈছে অসমীয়াৰ ঊনৈছশ ছয়চল্লিছ শকাব্দৰ বহাগ মাহৰ বিছ তাৰিখ শুক্ৰবাৰ আৰু আজি ইংৰাজী হৈছে দুহেজাৰ চৌব্বিছ চনৰ মে' মাহৰ তিনি তাৰিখ পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে কৃষ্ণপক্ষৰ দশমী তিথি ৰাতি আঠ বাজি সাত মিনিটলৈকে চলি থাকিব আজি নক্ষত্ৰ হৈছে শতভিকা নক্ষত্ৰ ৰাতি ন বাজি আঠ মিনিটলৈকে চলি থাকিব আজি সূৰ্যোদয়ৰ সময় হৈছে ৰাতিপুৱা চাৰি বাজি সাতচল্লিছ মিনিট চৌৱন্ন ছেকেণ্ডত আৰু আজি সূৰ্যাস্তৰ সময় হৈছে বিয়লি পাঁচ বাজি আঠচল্লিছ মিনিট ছয় ছেকেণ্ডত আজি জন্মগ্ৰহণ কৰা জাতক জাতিকাসকলৰ জন্ম ৰাশি হ'ব কুম্ভ ৰাশি বৈশ্যবৰ্ণ হ'ব বতান্তৰে শুদ্ৰ বৰ্ণ ৰাক্ষসকণ মনুষ্যৰ অস্তি অগ্নি যোগ হ'ব অষ্টোত্তৰীমতে ৰাহুৰ দশা আৰু বিংশুত্তৰীমতেও ৰাহুৰ দশাকে লাভ কৰিব কিন্তু ৰাতি ন বাজি আঠ মিনিট যোৱাৰ পিছত যদি কাৰোবাৰ জন্ম হয় তেতিয়াহ'লে মনুষ্যগণ আৰু বিংশুত্তৰ হিমতে বৃহস্পতিৰ দশা লাভ কৰিব আজি আদ্য ঋতু হ'লে বাৰদিনীয়া দুৰ্ভগা যোগ পাব আজি ৰাহুকাল চলি থাকিব দিনৰ ন বাজি ঊনচল্লিছ মিনিটৰ পৰা এঘাৰ বাজি ওঠৰ মিনিটলৈ গতিকে এইখিনি সময়ত পৰালৈ কোনো ধৰণৰ শুভকামৰ আৰম্ভণি নকৰিব কিয়নো ৰাহুকালত কোনো ধৰণৰ শুভকামৰ আৰম্ভণি কৰাটো সিমান লাভদায়ক নহয় তাৰ বিপৰীতে দিনটোৰ ভিতৰত অতিকে শুভ সময়খিনি হৈছে দিনৰ বাৰ বাজি ছয়ত্ৰিছ মিনিটৰ পৰা দুই বাজি বাইছ মিনিটলৈ গতিকে দিনটোৰ ভিতৰত যদি কিবা শুভ কামৰ আৰম্ভ কৰিবলগীয়া আছে এইখিনি সময়ত আপোনালোকে আৰম্ভ কৰিব পাৰিব এইখিনি সময়ত যিকোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰাটো আপোনালোকৰ বাবে লাভপ্ৰদায়ক হৈ পৰিব আজি দেশ হ'ল থাকিব পশ্চিম দিশত গতিকে পৰালৈ পশ্চিম দিশত যাত্ৰা নকৰিব অৱশ্যে অত্যন্তভাৱে যদি সেই দিশতে ক'ৰবাত যাবলগীয়া থাকে তেতিয়াহ'লে অৱশ্যে মুখত যিকোনো ধৰণৰ মিঠা বস্তু লৈও আপোনালোকে সেই দিশে যাত্ৰা কৰিব পাৰিব ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব আপোনালোকৰ এটা এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ আৰু যদি আজি পোন প্ৰথমবাৰৰ বাবে এই চেনেলটো লৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো দবাই অল কৰি ৰাখিব তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলসমূহ সদায় পাই থাকিব প্ৰথমে মেখৰাশিৰ পৰা আৰম্ভ কৰিছোঁ মেখৰাশিৰ ব্যক্তিসকলৰ আজিৰ দিনটোত ধাৰ্মিক আৰু আধ্যাত্মিকতাৰ প্ৰতি ৰুচি বাঢ়িব লগতে এওঁলোকে সমাজৰ কিবা কাম কাজ নতুবা সমাজৰ সামাজিক কামত আজি ব্যস্ত হৈ পৰিবলগীয়া হ'ব পাৰে আজি ঘৰত হয়তো আৰ্থিক স্থিতি অকণমান দুৰ্বল হ'ব পাৰে আপুনি ভবামতে হয়তো ঘৰৰ পৰা ধন লাভ নকৰিব পাৰে গতিকে আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা ঘৰত আজি কিছু মধ্যম কিন্তু এওঁলোকে ডাঙৰৰ পৰা আজি সহায় লাভ কৰিব আৰু ঘৰুৱা কিবা কাম কাজ যদি কৰিবলগীয়াও থাকে তেতিয়াহ'লে শিশুৰ পৰা বিশেষ সহায় প্ৰাপ্তিৰ যুগ দেখা পোৱা গৈছে আজি প্ৰেম সম্বন্ধৰ ফালৰ পৰাও দিনটো অতি উত্তম লগতে এই ৰাখি ব্যক্তিসকলৰ কামৰ দায়িত্ব আজি অকণমান বাঢ়িব বিশেষকৈ সন্ধিয়াৰ ভাগতো এওঁলোকৰ কামৰ দায়িত্ব আজি বৃদ্ধি পোৱা দেখা যাব ছাত্ৰ ছাত্ৰীসকলে আজি টেকনিকেল ক্ষেত্ৰতহে পঢ়া শুনা কৰিব বিচৰা দেখা যাব হয়তো টিভি বিশেষকৈ লেপটপ মোবাইল এনেধৰণৰ ক্ষেত্ৰৰে পঢ়িব বিচৰা দেখা যাব যাৰ বাবে হয়তো এওঁলোকৰ কিতাপৰ পৰা অকণমান দূৰত্ব বাঢ়িব পাৰে এওঁলোকৰ আজিৰ দিনটোত সুস্বাদু ভোজন গ্ৰহণ কৰাৰো সৌভাগ্য লাভ কৰিব লক্ষ্য কৰিলে অন্য সকলো দিশত দিনটো শুভ আৰু মংগলময়ভাৱেই পাৰ হ'ব আজিৰ বাবে শুভ সংখ্যা থাকিব দুই আৰু শুভ ৰং হ'ব কমলা বিষৰাশি বিষৰাশী ব্যক্তিসকলৰ আজিৰ স্বাস্থ্যৰ ফালৰ পৰা দিনটো অতি শুভ কিন্তু হয়তো মনত কিবা চিন্তা চলি থাকিব পাৰে আজিৰ দিনটোত এই ৰাখি ব্যক্তিসকলৰ অৱশ্যে সমস্যাবোৰ দূৰ হ'ব যদিও কিবা চিন্তা আপোনাৰ মনত চলি থকা দেখা যাব কিন্তু এওঁলোকৰ বুদ্ধিমত্তা প্ৰখৰ হ'ব গতিকে যিকোনো কাম যিকোনো কথা এওঁলোকে বুদ্ধিৰে কৰিব বিচৰা দেখা যাব যদি আপুনি ক'ৰবাত পূৰ্বৰে পৰা ধন ইনভেষ্ট নতুবা সঞ্চয় কৰি আহিছিল তেনে ক্ষেত্ৰত লাভালাভৰ সম্ভাৱনা দেখা পোৱা গৈছে ইৰাশী ব্যক্তিসকলে আজি অচিনাকি ব্যক্তি আৰু বন্ধুৰ পৰা কিছু সতৰ্ক হৈ চলাটো ভাল হ'ব কিয়নো কোনোবা অচিনাকি ব্যক্তি নতুবা বন্ধুৱে হয়তো আপোনাক বিপদত পেলাব পাৰে গতিকে সতৰ্ক থকাটো ভাল হ'ব আজি আপুনি কিবা কাম কৰিব কিন্তু সেই কামৰ কিছু লাভালাভ অন্য ব্যক্তিয়ে লোৱা দেখা যাব গতিকে বিশেষকৈ নিজৰ কামবোৰ আপুনি নিজে কৰাৰ চেষ্টা কৰিব আনে হয়তো আপোনাৰ কামৰ ক্ৰেডিট লৈ যাব পাৰে এই ৰাখি ব্যক্তিসকলৰ বাকী অৱশ্যে শিশুদিনৰ কিবা কামো হয়তো কৰাৰ ইচ্ছা যাব পাৰে অকণমান শিশুদিনৰ বিশেষকৈ শিশুসকলে যি কৰি ভাল পায় আপোনাৰো হয়তো তেনেধৰণৰ কাম বন কৰিব বিচাৰিব পাৰে আজিৰ দিনটোত প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰাও আজিৰ দিনটো খুব ৰোমাণ্টিক ভাৱতে পাৰ হ'ব আজি পঢ়িবলৈ হয়তো দিনটোৰ আৰম্ভণিত সিমান মন নবহিব পাৰে কিন্তু দিনটো যেনেদৰে আগবাঢ়ি গৈ থাকিব পঢ়া শুনাতো এওঁলোকৰ মনোযোগ বৃদ্ধি পাব আজি দিনটোত এওঁলোকৰ সৰু সুৰাভাৱেও হয়তো ঘূৰা ফুৰা কৰিবলগীয়া হ'ব পাৰে আপোনাৰ বিশেষকৈ কোনো সম্বন্ধীয় ব্যক্তিৰ ঘৰলৈ যাবলগীয়া দিনটোত হ'ব পাৰে বাকী দিনটোৰ বাবে শুভ সংখ্যা থাকিব আজি এক আৰু শুভ ৰং হ'ব ৰঙা মিথুন ৰাশি মিথুন ৰাশি ব্যক্তিসকলৰ আজি কামৰ বোজা অকণমান বাঢ়িব অৱশ্যে নতুন নতুন কাম আজি শিকিব পাৰিব তথাপি কামৰ বোজা অকণমান বৃদ্ধি পোৱা দেখা যাব আজি আৰ্থিকভাৱেও আপোনাৰ দিনটো কিছু শুভ কিয়নো আপোনাৰ হাতত আজি ধনৰ বৰ বিশেষ অভাৱ নহয় নতুবা নতুন নতুন পথেৰে আপোনাৰ হাতলৈ ধনৰ আগমন হোৱা দেখা যাব আজি এই ৰাখি ব্যক্তিসকলৰ আদৰ সাদৰ আনৰ পৰা লাভ কৰিব মান সন্মান প্ৰাপ্তিৰো সম্ভাৱনা দেখা পোৱা গৈছে লগতে আজিৰ দিনটো মানসিকভাৱে খুব সুখী হৈ থকা দেখা যাব বৰ বিশেষ আজি চিন্তা এওঁলোকৰ নাথাকে কৰ্মক্ষেত্ৰত আপুনি কৰি থোৱা কিবা পুৰণা কামৰ প্ৰশংসাও লাভ কৰিব পাৰে পুৰণা কামৰ প্ৰশংসা আৰু লাভালাভৰ সম্ভাৱনা দেখা পোৱা গৈছে আজি প্ৰেম সম্বন্ধৰ ফালৰ পৰা দিনটো অকণমান মধ্যম হয়তো প্ৰিয়জনে অকণমান আপোনাৰ পৰা দূৰত্ব বঢ়োৱাৰ চেষ্টা কৰিব পাৰে গতিকে গুৰুত্ব ৰাখিব ব্যৱসায় বাণিজ্যত আনৰ উপদেশে আপোনাক ব্যৱসায়ত আগবাঢ়ি যোৱাত সহায় কৰিব ইয়াৰ উপৰিও এওঁলোকৰ স্বভাৱ চৰিত্ৰ আচৰণ খুব বিনম্ৰ হৈ পৰা দেখা যাব যাৰ বাবে আনে আপোনাক আজি ভালো পাব আকৰ্ষণীয়তা বিশেষকৈ এওঁলোকৰ বৃদ্ধিৰ সম্ভাৱনা দেখা গৈছে গতিকে সমাজত লোকপ্ৰিয়তা বাঢ়িব আপুনি কোৱা কথাবোৰৰ সমাজত আজি মূল্য থাকিব পাৰিবাৰিক ক্ষেত্ৰত এই ৰাখি ব্যক্তিসকলে যিকোনো কাম খুব খৰতকীয়াকৈ কৰা দেখা যাব বিদ্যাত অকণমান এওঁলোকৰ সন্ধিয়াৰ সময়খিনি মধ্যম কিয়নো সন্ধিয়া হয়তো পঢ়িব জোৰ কৰিলেহে এওঁলোকৰ পঢ়িব আগবঢ়া দেখা যাব বাকী অন্য সকলো দিশত দিনটো শুভ আৰু মংগলময়ভাৱেই পাৰ হ'ব দিনটোৰ বাবে শুভ সংখ্যা থাকিব আজি আঠ আৰু শুভ ৰং হ'ব ক্ৰীমবৰণীয়া কৰ্কট ৰাশি কৰ্কট ৰাশি ব্যক্তিসকলৰ আজি স্বাস্থ্য সুস্থ সবল হৈ থাকিব বিগত দিনৰ তুলনাতো আজিৰ দিনটোত আপোনাৰ স্বাস্থ্যত উন্নতি হ'ব আজিৰ দিনটোত অৱশ্যে কোনোবা বন্ধুৰ আগমনে হয়তো অকণমান কাম বনবোৰত খেলি মেলি হ'ব পাৰে নতুবা কাম বনবোৰ কিছু হয়তো পলম হ'ব পাৰে জীৱনসংগীৰ সৈতে লগ হৈ অৱশ্যে লোকে ভৱিষ্যতৰ পৰিকল্পনা কৰা দেখা যাব বিশেষকৈ আৰ্থিক পৰিকল্পনা আৰু কাম বনৰ পৰিকল্পনা এওঁলোকে ভৱিষ্যতৰ বাবে কৰা দেখা যাব আজি যি পৰিকল্পনাই নকৰক কিয় সেই পৰিকল্পনাবোৰ আপোনাৰ সফল হ'ব গতিকে আজিৰ দিনটোত নতুনভাৱে কাম আৰম্ভ কৰাটো আপোনাৰ বাবে অতি লাভপ্ৰদায়ক হৈ পৰিব আজি দিনটো প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা ৰোমাণ্টিক ভাৱত পাৰ হ'ব লগতে এই ৰাখি ব্যক্তিসকলে কিবা কাৰণবশতঃ হয়তো ক'ৰবাত সৰু সুৰা যাত্ৰাও কৰিবলগীয়া হ'ব পাৰে আজি সঁচা প্ৰেম এওঁলোকে লাভ কৰিব লগতে আজি এওঁলোকে উত্তম পদবী লাভ কৰিব কৰ্মক্ষেত্ৰত আপোনাৰ প্ৰভুত্ব থাকিব আপুনি যি কয় সেই কথাবোৰ সকলোৱে মানি চলা দেখা যাব বিদ্যাত অকণমান ধৈৰ্য কমিব পাৰে বাকী সকলো দিশত দিনটো শুভ আৰু মংগলময়ভাৱেই পাৰ হ'ব আজিৰ বাবে শুভ সংখ্যা থাকিব তিনি আৰু শুভ ৰং হ'ব কমলা এইবাৰ আহিছোঁ সিংহৰাশিলৈ সিংহৰাশি ব্যক্তিসকলৰ হয়তো ওচৰ পাজাৰৰ কোনো ব্যক্তি নতুবা ওচৰ পাজাৰৰ কিবা হয়তো পৰিস্থিতি আপোনাৰ উন্নতিত বাধা দিয়ে আছে কিন্তু আজি সেই বাধাবোৰ আপোনাৰ দূৰ হ'ব এই ৰাখি ব্যক্তিসকলৰ আজি ধনৰ লেনদেন হ'ব গতিকে আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা আপোনাৰ হাতত কিছু ধন আহিব আৰু খৰচো হ'ব আজি আকৰ্ষণীয়তা বৃদ্ধিৰ সম্ভাৱনা দেখা গৈছে গতিকে এই ৰাখি ব্যক্তিসকলৰ সমাজত লোকপ্ৰিয়তা বাঢ়িব আপোনাৰ নতুন নতুন বন্ধুৰ সৈতেও চিনাকি হোৱাৰ সম্ভাৱনা দেখা পোৱা গৈছে প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা হয়তো এই ৰাখি ব্যক্তিসকলৰ ঘূৰিব ফুৰিব ইচ্ছা যাব পাৰে প্ৰিয়জনৰ সৈতে লগতে এই ৰাখি ব্যক্তিসকলৰ নিজৰ ক্ষমতাবোৰ দেখুৱাৰ সম্ভাৱনা আজি প্ৰবল আছে গতিকে আপুনি নিজৰ ক্ষমতা সমাজত নতুবা কৰ্মক্ষেত্ৰত নতুবা ঘৰত আজি দেখুৱাব পাৰিব গতিকে আপোনাৰ প্ৰতিভাবোৰ বিকশিত হ'ব লগতে আজি সিংহৰাশি ব্যক্তিসকলৰ কিবা ভাল খবৰ ক'ৰবাৰ পৰা অহাৰ সম্ভাৱনা দেখা গৈছে বৈবাহিক ক্ষেত্ৰৰ ফালৰ পৰা কিন্তু দিনটো অকণমান মধ্যম কিয়নো হয়তো আপোনাৰ প্ৰিয়জনৰ সৈতে সৰু কথাত মত বিৰোধ হ'ব পাৰে আজি দিনটোত কৰ্মৰো অৱশ্যে পৰিৱৰ্তন হ'ব আপুনি এটা কামতে লাগি থাকিব নোৱাৰিব কিছু কাম কিছু সময় এটা কাম কৰিলে অন্য কিছু সময় আপুনি বেলেগ এটা কামত ব্যস্ত থাকিবলগীয়া হ'ব পাৰে ঠিক একেদৰে শিক্ষা ক্ষেত্ৰতো একেটা বিষয় আজি পঢ়াৰ ইচ্ছা নাথাকিব কিছু সময় এটা বিষয় কিছু সময় অন্য এটা বিষয় পঢ়াৰ ইচ্ছা যাব পাৰে একেটা বিষয় পঢ়ি থাকিলে হয়তো এওঁলোকৰ পঢ়িব ইচ্ছা একেবাৰে কম হৈ যাব পাৰে বাকী এওঁলোকৰ মনত মাজে সময়ে হয়তো কিছু খঙৰ উদ্ভৱ হ'ব পাৰে গতিকে যিমান পাৰে নিজক নিয়ন্ত্ৰণ ৰাখিব আলহীৰ আগমনে কামবোৰত অকণমান সাল সলনি হয়তো হ'ব পাৰে বাকী সকলো দিশত এই সিংহৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময়ভাৱেই পাৰ হ'ব আজিৰ বাবে শুভ সংখ্যা থাকিব অৱশ্যে এক আৰু শুভ ৰং হ'ব ৰঙা কন্যাৰাশি কন্যাৰাশি ব্যক্তিসকলৰ আজি সকলোতকৈ ডাঙৰ সপোন আপোনাৰ দি থকত পৰিণত হ'ব গতিকে যদি কিবা কথা ভাবি ভাবি আছিল আপোনাৰ সেই কথাবোৰ আজি সিদ্ধি হোৱাৰ সম্ভাৱনা দেখা পোৱা গৈছে কিন্তু নিজক নিয়ন্ত্ৰণ কৰি ৰাখিব হঠাৎ হয়তো আপোনাৰ আজি আনন্দ যথেষ্ট বাঢ়িব পাৰে গতিকে নিজক নিয়ন্ত্ৰণ ৰাখি আপুনি আনন্দিত হোৱাটো ভাল হ'ব ধন খৰচো মাজে সময়ে বাঢ়িব হয়তো আপুনি ঘৰৰ পৰা ওলাই গ'লেই খৰচ ভবাতকৈ অকণমান বাঢ়িব পাৰে আজিৰ দিনটোত এই ৰাখি ব্যক্তিসকলৰ ঘৰত কিবা সৰু সুৰা প্ৰগ্ৰেমো চলি থাকিব পাৰে ক'ৰবাৰ পৰা নিমন্ত্ৰণ প্ৰাপ্তিৰো সম্ভাৱনা এই কন্যাৰাশি ব্যক্তিসকলৰ আজি দেখা পোৱা গৈছে লগতে আজি দিনটোৰ বেছি সময় কোনোবা শিশুৱে অকণমান আমনি কৰিব পাৰে শিশুৰ সৈতে হয়তো দিনটোৰ বেছি সময় আপুনি পাৰ কৰিবলগীয়া হ'ব পাৰে জীৱনসংগীয়ে এওঁলোকৰ খৰচ অকণমান বৃদ্ধি কৰিব আজি অন্য দিনৰ তুলনাত বৈবাহিক সম্বন্ধও অতি সুখময় হৈ পৰিব বিবাহিতসকলৰ বাবে আজি বিশেষ উপহাৰ প্ৰাপ্তিৰো সম্ভাৱনা দেখা গৈছে লগতে আজিৰ দিনটোত এই ৰাখি ব্যক্তিসকলৰ শিক্ষা দীক্ষাটো সুনাম অৰ্জনৰ যোগ দেখা গৈছে শিক্ষাটো এওঁলোকে ভাল প্ৰদৰ্শন দেখুৱাব পাৰিব কিন্তু কৰ্মত এওঁলোকৰ স্থানৰ পৰিৱৰ্তন হ'ব কিছু সময় এঠাইত কিছু সময় অন্য ঠাইত হয়তো আপুনি কাম কৰিবলগীয়া হ'ব পাৰে আজি গোটেই দিনটোতে এওঁলোকৰ পৰিয়ালৰ ছাপৰ্ট লাভ কৰা দেখা যাব গতিকে আপুনি যি ক্ষেত্ৰতে আগ নাবঢ়ক কিয় পৰিয়ালৰ সম্পূৰ্ণ চাপোৰ্ট আপুনি লাভ কৰিব মাজে সময়ে হয়তো এওঁলোকৰ ক'ৰবাত ফুৰিব যোৱাৰ ইচ্ছা যাব পাৰে কোনোবা বন্ধুৰ সৈতে সময় পাৰ কৰাৰ ইচ্ছা যাব পাৰে বাকী সকলো দিশত এই কন্যাৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময়ভাৱেই পাৰ হ'ব আজিৰ বাবে শুভ সংখ্যা থাকিব আঠ আৰু শুভ ৰং হ'ব ক্ৰীমবৰণীয়া তোলাৰাশি তুলাৰাশি ব্যক্তিসকলে আজি খোৱা লোৱাত অকণমান যত্ন ৰাখিব বেছিকৈ খোৱা লোৱা কৰিলে হয়তো আজি স্বাস্থ্যত কিছু প্ৰভাৱ পৰিব পাৰে এই ৰাখি ব্যক্তিসকলৰ অৱশ্যে আজিৰ দিনটোত ভূমি সম্পত্তি বৃদ্ধিৰ যোগ দেখা পোৱা গৈছে গতিকে ঘৰত হয়তো নতুন সা সম্পত্তিৰো আগমন হ'ব পাৰে এওঁলোকে আজি নিজৰ ইচ্ছাবোৰ পূৰণ কৰা দেখা যাব যি কৰি ভাল পায় সেই কামবোৰ কৰা দেখা যাব পৰিয়ালত খৰচ হয়তো আপুনি অকণমান কৰিবলগীয়া হ'ব পাৰে প্ৰিয়জনৰ সৈতেও আপোনাৰ দিনটো আজি খুব ৰোমাণ্টিক ভাৱত পাৰ হ'ব ইজনে সিজনৰ কথা আজি বুজি উঠা দেখা যাব সহকৰ্মীয়ে আপোনাৰ কিবা ক্ষেত্ৰত হয়তো অকণমান মত বিৰোধ কৰিব পাৰে কৰ্মক্ষেত্ৰত গতিকে কৰ্মক্ষেত্ৰত সহকৰ্মীৰ পৰাই সতৰ্ক হৈ থকাটো ভাল হ'ব কৰ্ম কৌশলতা অৱশ্যে এওঁলোকৰ বৃদ্ধি পাব আপুনি যিকোনো ক্ষেত্ৰত টেকনিক ব্যৱহাৰ কৰি কাম বন কৰা দেখা যাব আজি আশা আকাংক্ষাবোৰ মনত বৃদ্ধি পাব বিভিন্ন ধৰণৰ আশা আজি মনলৈ আহিব পাৰে লগতে আজিৰ দিনটোত সৰু সুৰা যাত্ৰাৰ যোগ দেখা গৈছে কিবা কাৰণবোখতো হয়তো আপুনি অকণমান আঁতৰলৈ যাত্ৰা কৰিবলগীয়াও হ'ব পাৰে আজি সমাজত আপোনাৰ লোকপ্ৰিয়তাও বাঢ়িব গতিকে সমাজত আপোনাক সকলোৱে আজি চিনি পাব বৈবাহিক ক্ষেত্ৰৰ ফালৰ পৰা আজি দিনটো বিগত দিনৰ তুলনাত অকণমান উন্নতি হ'ব কিয়নো বিগত দিনত যদি কিবা মতভেদ চলি আছিল সেই মতভেদবোৰো আজি দূৰ হ'ব আজি আপোনজন আপোনাৰ ওচৰতে থাকিব গতিকে কোনোবা প্ৰিয় ব্যক্তিৰ আগমনো আপোনাৰ ওচৰলৈ হোৱা দেখা যাব বিদ্যাত অকণমান কমকৈ মন বহিব বাকী অৱশ্যে সকলো দিশত দিনটো শুভ মংগলময়ভাৱেই অতিবাহিত হ'ব আজিৰ বাবে শুভ সংখ্যা থাকিব অৱশ্যে দুই আৰু শুভ ৰং হ'ব কমলা বিশ্বিক ৰাখি বিশ্বিক ৰাখি ব্যক্তিসকল আজি কোনোবা ব্যক্তিৰ সৈতে যদি আপোনাৰ সাক্ষাৎকাৰ হয় তেতিয়াহ'লে হয়তো আপুনি কিবা কথা ক'বলগীয়া হ'লে অকণমান মনত ভয় ভাৱ আহিব পাৰে গতিকে আত্মবিশ্বাস যিমান বৃদ্ধি কৰিব পাৰিব সিমানেই আপোনাৰ দিনটো শুভ হৈ পৰিব লগতে আজি আনৰ প্ৰিয় পাত্ৰ হৈ পৰিবেশ ৰাখি ব্যক্তিসকল গতিকে সকলোৱে আজি এওঁলোকক মৰম চেনেহ কৰা দেখা যাব আজি কামৰ ইচ্ছা বাঢ়িব গতিকে যিকোনো কাম কৰাৰ ইচ্ছা আপোনাৰ মনত আহিব পাৰে আজি ধনৰ বৰ বিশেষ অভাৱ নহয় কিয়নো পূৰ্বতে সঞ্চয় কৰি থোৱা ধন আপোনাৰ আজি সৎকামত আহিব এই ৰাখি ব্যক্তিসকলে নিজৰ গোপনীয় কথা ব্যক্তিগত গোপনীয় কথা পৰালৈ আনক নক'ব কিয়নো কোনোবা ব্যক্তিয়ে হয়তো আপোনাৰ গোপনীয় কথা জনাৰ ইচ্ছা কৰিব পাৰে এই ৰাখি ব্যক্তিসকলে নতুন অৱশ্যে কাম বনে আজি সফলতা দিব যিকোনো নতুন কাম যদি আৰম্ভ কৰে সেই কামবোৰ অতি লাভপ্ৰদায়ক হৈ পৰিব আজি সকলো কাম এওঁলোকে সোনকালে শেষ কৰি তোলা দেখা যাব গতিকে যিকোনো কাম এওঁলোকে ল'ৰা ধপৰাৰ মাজে সোনকালে শেষ কৰা দেখা যাব আজিৰ দিনটোত বৈবাহিক ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো শুভ আৰু মংগলময় হৈ পৰিব বিদ্যাটো এওঁলোকৰ আজি কিছু জ্যেষ্ঠ ব্যক্তিৰ পৰা সহায় আৰু উপদেশৰ সম্ভাৱনা দেখা পোৱা গৈছে শিক্ষাৰ্থীসকলৰ বাবে আজিৰ দিনটোত ঘৰত থকাৰ ধৈৰ্য অকণমান কমিব হয়তো ক'ৰবাত ফুৰিব যাব ইচ্ছা যাব পাৰে গতিকে ঘৰত থাকিলে অকণমান হয়তো আপোনাৰ মনত বিভিন্ন ধৰণৰ চিন্তাও চলি থাকিব পাৰে বাকী সকলো দিশত দিনটো শুভ আৰু মংগলময়ভাৱেই পাৰ হ'ব আজিৰ বাবে শুভ সংখ্যা থাকিব চাৰি আৰু শুভ ৰং হ'ব ৰূপালী ধনুৰাশি ধনুৰাশি ব্যক্তিসকলে আজি অকণমান জিৰণি লোৱাটো ভাল হ'ব হয়তো বিগত দিনৰ পৰিশ্ৰম আৰু কষ্টই আপোনাৰ অকণমান স্বাস্থ্যত দুৰ্বলতা আনিছে গতিকে আজি জিৰণি লোৱাটো ভাল হ'ব আজি মাতৃপক্ষৰ ফালৰ পৰা ধন লাভ নতুবা বিভিন্ন প্ৰকাৰৰ লাভৰ সম্ভাৱনা দেখা গৈছে গতিকে মাতৃপক্ষৰ সম্বন্ধীয় ব্যক্তিৰ ফালৰ পৰাও আজি লাভালাভৰ সম্ভাৱনা আছে লগতে এই ৰাখি ব্যক্তিসকলে কথা বতৰাবোৰ আজি সোনকালে বুজি উঠা দেখা যাব আনে যদি কিবা কথা কয় সোনকালে এওঁলোকে কিছু কথাবোৰ শিকিব পাৰিব কিন্তু এওঁলোকে স্পষ্টভাৱে কথাবোৰ কোৱা দেখা যাব গতিকে আপোনাৰ স্পষ্টতাই কাৰোবাৰ কাৰোবাক হয়তো অকণমান মনত আঘাত দিব পাৰে গতিকে যিমান পাৰে আপুনি আনৰ প্ৰতিও গুৰুত্ব ৰাখি কথাবোৰ কোৱাটো ভাল হ'ব সেই ৰাখি ব্যক্তিসকলে বহুদিনৰ পৰা যদি কিবা কৰিম কৰিম বুলি ভাবি আছিল আজি তেনে কামবোৰো হৈ উঠিব লগতে সোনকালে এওঁলোকে কাম বন কৰিব বিচৰা দেখা যাব যিকোনো সিদ্ধান্ত তেওঁলোকে খুব ল'ৰা ধপৰাৰ মাজত ল'ব বিচৰা দেখা যাব জীৱনসংগীয়েও আপোনাৰ আজি আপোনাৰ সৈতে মনৰ কথা কিছু আদান প্ৰদান কৰা দেখা যাব আনৰ সহায় প্ৰাপ্তিৰ বিশেষ যুগ দেখা পোৱা গৈছে এই ধনুৰাশি ব্যক্তিসকলৰ বাবে আজি বিদ্যাৰ্থীসকলৰ পঢ়াত অকণমান মধ্যম বিশেষকৈ দিনটোৰ আৰম্ভণিখিনিহে মধ্যম শেষৰ ভাগে যেনেকৈ যেনেদৰে দিনটো আগবাঢ়ি গৈ থাকিব পঢ়া শুনাটো আগ্ৰহ বৃদ্ধি পাই গৈ থাকিব বাকী সকলো দিশত শুভ দিনটোৰ বাবে আজি শুভ সংখ্যা থাকিব অৱশ্যে এক আৰু শুভ ৰং হ'ব নীলা মকৰ ৰাশি মকৰৰাশি ব্যক্তিসকলৰ সকলোতকৈ ডাঙৰ সপোন আজি দি থকাত পৰিণত হ'ব গতিকে যদি কিবা কথা ভাবি আছে সেই ভাবি থকা কথাবোৰ আজি সিদ্ধি হোৱাৰ সম্ভাৱনা দেখা পোৱা গৈছে আজি নিজক অকণমান নিয়ন্ত্ৰণ কৰি ৰখা ভাল হ'ব কিয়নো উৎসাহ উদ্দীপনা এওঁলোকে ভবাতকৈ অকণমান আজি বাঢ়িব লগতে এই ৰাখি ব্যক্তিসকলৰ বহুদিনৰ পৰা যদি কিবা কাম হোৱা নাছিল তেনে কামবোৰতো আজি অগ্ৰগতি লাভ কৰিব আজি ঘৰত থাকিলে ঘৰ চাফ চিকুণ কৰা ঘৰ পৰিপাতি কৰা এনেধৰণৰ কামত আপুনি ব্যস্ত থকাও দেখা যাব আজিৰ দিনটোত শিশুৰ পৰাও আপুনি ঘৰুৱা কামত সহায় লাভ কৰিব আজিৰ দিনটোত অৱশ্যে এই ৰাখি ব্যক্তিসকলৰ বিভিন্ন প্ৰকাৰৰ সুখ আৰু বিভিন্ন প্ৰকাৰৰ ভাল খবৰ অহাৰ সম্ভাৱনা দেখা পোৱা গৈছে কিন্তু কিবা কাৰণবশতঃ হয়তো প্ৰিয়জনৰ পৰা আঁতৰত থাকিবলগীয়া হ'ব পাৰে এই ৰাখি ব্যক্তিসকলৰ আজি দিনটোৰ আৰম্ভণিত কাম বনবোৰ আগবাঢ়ি নাযাব দিনটোৰ আপুনি শেষৰ ভাগতহে কাম মনবোৰত আগবঢ়াটো ভাল হ'ব আজিৰ দিনটোত বিবাহিতসকলে শহুৰেকৰ ঘৰৰ ফালৰ পৰা কিবা ভাল খবৰ লাভ কৰিব পাৰে কিন্তু এই ৰাখি ব্যক্তিসকলৰ দিনটোৰ আৰম্ভণিতে ধনৰ অকণমান নাটনি হ'ব পাৰে কিন্তু শেষৰ ভাগত আপোনাৰ দিনটো যেনেদৰে আগবাঢ়ি গৈ থাকিব ধন টকা পইচাৰো আগমন হ'ব কিন্তু ৰাতিপুৱাৰ ভাগত হয়তো আপোনাৰ হাতত সি সিমান ধন নাথাকিবও পাৰে আজিৰ দিনটোত পিতৃয়ে আপোনাক সহায় কৰিব অৱশ্যে পিতৃৰ সম্পূৰ্ণ ছাপৰ্ট আপুনি সকলো ক্ষেত্ৰত লাভ কৰিব বাকী পঢ়া শুনাটো এওঁলোকৰ মন আজি বহিব গতিকে বিগত দিনৰ তুলনাত পঢ়াটো আজি আগ্ৰহ এওঁলোকৰ বৃদ্ধি পাব বা বাকী অৱশ্যে শুভ সংখ্যা দিনটোৰ বাবে থাকিব ন আৰু শুভ ৰং হ'ব নীলা এইবাৰ আহিছোঁ কুম্ভৰাশিলৈ কুম্ভৰাশি ব্যক্তিসকলৰ আজি ধাৰ্মিক ক্ষেত্ৰত আপোনাৰ মন যাব পাৰে হয়তো ভগৱানৰ ওপৰতো আজি বিশ্বাস অকণমান বৃদ্ধি পাব এওঁলোকে আজি প্ৰিয়জনৰ সৈতে দিনটোৰ বেছি সময় পাৰ কৰিবলগীয়া হ'ব পাৰে অৰ্থাৎ ঘৰতে আপোনাৰ দিনটোৰ বেছি সময় পাৰ হ'ব আজি দিনটো অৱশ্যে কামত একাগ্ৰ হোৱাৰ পৰা অকণমান মন চঞ্চল হ'ব একাগ্ৰ হৈ কাম কৰিব হয়তো অসুবিধা হ'ব পাৰে এই ৰাখি ব্যক্তিসকলৰ বিদেশ ভ্ৰমণ নতুবা ঘৰৰ পৰা অকণমান আঁতৰত ক'ৰবাত ভ্ৰমণ যাত্ৰাৰ যোগো দেখা পোৱা গৈছে দিনটোৰ শেষৰ ভাগত এওঁলোকে অৱশ্যে মনৰ আশাবোৰো এওঁলোকৰ পূৰণ হ'ব মনে বিচৰা ধনৰ কাম বনবোৰ আপুনি দিনটোৰ শেষৰ ভাগতহে কৰাৰ সৌভাগ্য লাভ কৰিব আজি বিবাহিতসকলৰ বাবেও দিনটো যথেষ্ট ৰোমাণ্টিক ভাৱত পাৰ হ'ব অৱশ্যে আজি মাজে সময়ে ধনৰ নাটনীয় দেখা দিব পাৰে কিয়নো আজিৰ দিনটোত খৰচ ভবাতকৈ অকণমান বাঢ়িব যাৰ বাবে হয়তো আপোনাৰ হাতত সিমান ধন নাথাকিবও পাৰে আজি দিনটোত এওঁলোকৰ লিখা পঢ়াত বিশেষ একাগ্ৰতা বাঢ়িব যিকোনো পঢ়া শুনা কৰিব বিচাৰিলে এওঁলোকে খুব মন দি পঢ়া শুনা কৰা দেখা যাব লগতে এওঁলোকৰ বুদ্ধিৰ প্ৰকাৰ আজি বিভিন্ন ধৰণৰ হ'ব এওঁলোকে নিজৰ বুদ্ধিমত্তাৰে আনক নিজৰ পিনে আকৰ্ষণ কৰিব পাৰিব আপুনি বিশেষকৈ কথা বতৰা সকলোকে নিজৰ পিনে আকৰ্ষিত কৰিব পাৰিব বাকী সকলো দিশত অতি সুন্দৰভাৱে দিনটো পাৰ হ'ব আজিৰ বাবে শুভ সংখ্যা অৱশ্যে থাকিব সাত আৰু শুভ ৰং হ'ব গোলপীয়া একেবাৰে শেষত মীনৰাশি লৈছোঁ মীনৰাশি ব্যক্তিসকলে আজি কৰ্মক্ষেত্ৰৰ ফালৰ পৰা সোনকালে ঘৰলৈ উভতি অহা দেখা যাব আজি দিনটোত যদি আপুনি কিবা ডাঙৰ পৰিকল্পনা কৰি আছে কিবা ডাঙৰ যদি কাম কৰাৰ শুভাৰম্ভ কৰিম বুলি ভাবি আছে কৰিব পাৰে তাৰ বাবে দিনটো অতি লাভপ্ৰদায়ক হৈ পৰিব আজি আপোনাৰ আকৰ্ষণীয়তাও বাঢ়িব আপুনি কোৱা কথাবোৰ সকলোৱে সমাজত নতুবা ঘৰত মানি চলিব এই ৰাখি ব্যক্তিসকলে আজি অৱশ্যে কাম বনবোৰ কৰোঁতে ভালদৰে কৰাৰ চেষ্টা কৰিব কোনোবা ব্যক্তিয়ে হয়তো আপোনাৰ কামত আজি দোষ বিচাৰিব পাৰে আজি পাৰ্টি সভা অনুষ্ঠান নতুবা কোনোবা প্ৰগ্ৰেমত আপোনাৰ অংশগ্ৰহণ কৰাৰ সম্ভাৱনাও দেখা পোৱা গৈছে লগতে ক'ৰবাৰ পৰা আপুনি নিমন্ত্ৰণ লাভ কৰিব নিজৰ উৎসাহ আজি দুগুণ বাঢ়িব গতিকে এই মীনৰাশি ব্যক্তিসকলৰ আজি উৎসাহৰ পৰিমাণ বাঢ়িব পুৰণা কথাত অকণমান প্ৰিয়জনৰ সৈতে মতভেদ চলি থাকিব পাৰে গতিকে পুৰণা কথাবোৰ আজি মনলৈ ননাই আপোনাৰ বাবে ভাল হ'ব নতুন কামে আপোনাক ভাল লাভালাভো দিব আজিৰ দিনটোত লগতে আজৰি সময়ত এওঁলোকে অকলে থকাৰ হয়তো ইচ্ছা কৰিব পাৰে বা সকলোৰে পৰা অকণমান দূৰত্ব সমাজৰ পৰাও দূৰত্ব ঘৰৰ পৰাও দূৰত কিছু অকলে থকাৰ হয়তো ইচ্ছা যাব পাৰে এই ৰাখি ব্যক্তিসকলৰ বহুদিন লগ নোপোৱা কোনো বন্ধু নতুবা কোনো ব্যক্তিক আজি হয়তো লগ পাব পাৰে মাজে সময়ে এওঁলোকৰ পঢ়াত বিশেষ আগ্ৰহ বাঢ়িব হয়তো আজি নতুন নতুন বিষয় তেওঁলোকে পঢ়িব ইচ্ছা কৰা দেখা যাব ইয়াৰ উপৰিও এই ৰাখি ব্যক্তিসকলৰ আজি সন্ধিয়াৰ ভাগত হয়তো কোনো আলহীৰ আগমন হ'ব পাৰে আলহী নতুবা কোনো সম্বন্ধীয় ব্যক্তিৰ আগমনে আপুনি যদি কিবা কাম কৰি আছে সেই কামবোৰ হয়তো অকণমান সাল সলনিও কৰিবলগীয়া হ'ব পাৰে বিশেষকৈ ৰাখি যিসকল বিবাহৰ উপযুক্ত ব্যক্তি তেওঁলোকৰ আজি ঘৰত বিবাহৰ আলোচনা হ'ব পাৰে বিবাহৰ হয়তো প্ৰস্তাৱো আজিৰ দিনটোত আহিব পাৰে আজি অৱশ্যে খোৱা লোৱা কৰিলে হয়তো এওঁলোকে সুস্বাদু ভোজন গ্ৰহণ কৰাৰহে ইচ্ছা কৰিব যিকোনো ভোজন এওঁলোকে গ্ৰহণ কৰিব নিবিচাৰিব পাৰে বাকী সকলো দিশত এই মীনৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময়ভাৱেই পাৰ হ'ব আজিৰ বাবে বিশেষকৈ শুভ সংখ্যা থাকিব পাঁচ আৰু শুভ ৰং হ'ব ঘিউ বৰণীয়া ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক তাৰেই কামনাৰে ভিডিঅ'টো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ